হেল্ল' গাইজ, সকলোকে গুড ইভিনিং। আৰু পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে দেখিছে আমি এতিয়া বালিত আহিছোঁ অকণমান লং জাম্পৰ প্ৰেক্টিচ। মোৰ লগত আছে এইফালে আমাৰ কিং ব্ৰাদাৰ বিনয়, এইফালে আছে আমাৰ গুডু দাস, এইফালে আছে আমাৰ ৰাধশ্যাম। তো আপোনালোকক আমি লং জাম্প মাৰি কিনে দেখুৱাম বালিত মাৰিলে কিমানটো বেনিফিট পায় না, হাউ টু ইম্প্ৰুভ। তো আপোনালোকক দেখাই আছোঁ আমি এতিয়া লং জাম্প মাৰিবলৈ গৈ আছোঁ।